চিনি পোৱা নাই বাপেৰক একে মাৰ লগত তাইক কলো এইবিলাক কাপোৰখিনি ধুব লাগিব সোনকালে আহিবি কাপোৰ ধোৱাটো বাদে তাই ঘৰ ৰবলৈ সময় নাই ক'ত সময় হ'ব নদীলৈ গৈ ডেকা বোৰৰ লগত গা ঘেলা ঘেলা বুলি তাই সময় ওলাই এইজনী বাৰু শান্তি নাই বুজিছ এইজনী বাৰু শান্তি নাই আহক আজি তাই ঘৰলৈ তাইক মই আহক আজি তাই ঘৰলৈ তাইক মই মোক নেদেখি কিবা আচৰিত নেকি তোক মই কি কৈছিলো তোক কি কৈছিলো পাহৰি গলি নহয় এনেদৰে নহব বুজিছ এনেদৰে নহব চিনি পোৱা নাই বাপেৰক একে মাৰ লগত কি শুনিব লাগে আমাক কি শুনিব লাগে তই মোক অকলে বেজা চিনি পোৱা নাই মোক হা মাৰ বাপেৰে ঘৰে যা তাহেতো ঠেঙৰ ওপৰত ঠেং তুলি পাব আৰু তোৰ বাপেৰে যাম এতিয়াই যাম মোৰ ঘৰলৈ কিন্তু যোৱাৰ আগতে ক'ব লাগিব মোৰ দুখ কি তোৰ দুখ এই বুঢ়ী বয়সত একো ল'ৰা ছোৱালী মাক হয় এই পিলিঙা ডেকাৰ লগত লেটি পেটি কৰি থাকিব তাৰপিছত মোক কবি দুখ কি এই গধুৰ দৰে অতি মেঘৰ মই সখা নকৰি যা তই এতিয়া ঘৰলৈ বাদ ল এই উৎসৱ চুবুৰীয়া শুনাব নালাগে নহয় তোৰ যদি কিবা দুখ হৈছে মোক ক্ষমা কৰি দিয় মই ক্ষমা কৰিব লাগে তোক মই ক্ষমা কৰিব লাগে তোৰ নিচিনা তিৰোতাক ক্ষমা কৰিবলৈ মোক কি ৰজা ৰামচন্দ্ৰ মোৰ দূৰন্ত বাহিৰ ইমান অপমান শুনাৰ পাছত মই আৰু এইখন ঘৰত একো থাকিব নোৱাৰো মই গিৰিয়াব পাৰিম এইটো খাটাং কিন্তু মোৰ ল'ৰা ছোৱালী কি গতি হ'ব মই তাকেহে ভাবিছো আপোনালোকে মোক ঘৰ আনিবলৈ নাযাব ঐ পখিলি ঐ মেল পাখিটো চাই থাকিব নালাগে পাৰিলে মোৰ ল'ৰা ছোৱালীবোৰক চাবি মই আহিলো আপোনালোকে মোক ঘৰ আনিবলৈ নাযাব মই আহিলো হেৰি মোক ঘৰ নাযাব নি মই আহিলো তই মোক কি কলি তোক কি মই কি ঘূৰাই আনিব যাম মোক কি ৰজা ৰামচন্দ্ৰ পাইছ এবাৰ সংঘাত তিৰোতা গ্ৰহণ কৰিবলৈ মোক কি ৰজা ৰামচন্দ্ৰ পাইছ এইজনী দেখোন সঁচাকৈয়ে গ'লগৈ পিছে বৰ বেয়া কথা হ'ল নেকি যি হয় হয় এই নদীলৈ গৈ এই কাপোৰ কেইটাকে ধুই আনোগৈ